লোকলৈ বলি হুল পুটি নিজে মৰে ফুটি বুলি অসমীয়া দেখাৰ কথা আছে নহয় আপোনালোকে গম পাইছেই যে বিজেপি দলৰ এতিয়া থৰক বৰক তেওঁলোক এতিয়া মহা ধৰণৰ চিন্তাত পৰিছে কাৰণ তেওঁলোকৰ যিমানবিলাক পুৰণা বিজেপি কাৰণ বিজেপি দলটো এতিয়া গ্ৰাস কৰি পেলালে হিমন্ত বিশ্ব শৰ্মাৰ লগত কংগ্ৰেছৰ পৰা যোৱা আৰু নতুনকৈ যেতিয়া নিউ কনভাৰ্ট বুলি ইংৰাজীত এটা শব্দ আছে নিউ কনভাৰ্ট হৈ পেলাই তেওঁলোকে এনেকুৱা কৰিলে যে পুৰণা যিসকল বিজেপি পৰিয়ালৰ বিজেপি যিসকল আমি দেখি আহিছোঁ 80 দশকৰ পৰাই যিসকলে নিজৰ কপালৰ ঘাম পেলাই নিজৰ চকুলো বুৱাই পেলাই যিসকলে বিজেপি দলটো গঢ়ি তুলিছে আজি সেইসকলেই বিজেপি দলটোত আজি তেওঁলোক এলাগি গতিকে এনেকুৱা ধৰণৰ আৰু কিমান দিন তেওঁলোকে এনেকৈ ধৰণে কৰিব গতিকে সেইকাৰণে আজি তেওঁলোকৰ ঘৰ থৰক বৰক তেওঁলোকে টকা পইচা থাকিব পাৰে চিণ্ডিকেটৰ ধন তেওঁলোকৰ ঘৰে ঘৰে উপচি পৰিব পাৰে কিন্তু তেওঁলোকে মানুহৰ হৃদয় আৰু বেছিদিন এনেকৈ ধৰণে ধৰি ৰাখিব নোৱাৰে যে নতুনকৈ যেতিয়া ধৰ্মান্তৰিত হয় ধৰ্মান্তৰিত হ'লে এনেকুৱা ধৰণৰ কথা কয় তেওঁলোকৰ কমলাক্ষ দেৱে হওক বা এই হিমন্ত বিশ্ব শৰ্মাই হওক আজি গোটেই ভাৰতবৰ্ষৰ ভিতৰত আজিতকৈ উগ্ৰ উৎকট যদি কোনোবা মৌলবাদী কোনোবা যদি এনেকুৱা ধৰণৰ ধৰ্মীয় কথা কয় তেতিয়াহ'লে আজি হিমন্ত বিশ্ব শৰ্মাই তেওঁতো এনেকুৱা ধৰণৰ কথা কয় যে তেওঁতো আগতে আমি জানিছিলোঁ যে এনেকুৱা ধৰণৰ উৎকট উগ্ৰ মৌলবাদী কথা কোৱা মানুহ আছিলে আগতে ইউপিৰ যোগী আদিত্যনাথ বোলাজন আছিলে সাক্ষী মহাৰাজ বোলা আছিলে এতিয়া আমাৰ হিমন্ত বিশ্ব শৰ্মাই চেৰ পেলালে গোটেই ভাৰতবৰ্ষতে তেওঁ কেৱল ধৰ্মীয় বৈষম্য ধৰ্মীয় বিভাজনৰ ধৰ্মীয় কথাই কথাই কয় মেৰুকৰণৰ কথাই কয় গতিকে তেওঁলোকৰ তেওঁৰ সাংগু পাংগুৰ পৰা ইয়াতকৈ বেছি আৰু আমি একো আশা নকৰাই ভাল কিন্তু অসমৰ ৰাইজে ইতিমধ্যেই লোকসভা নিৰ্বাচনত শক্তিশালীভাৱে উত্তৰ দিলে আৰু ইয়াকে সৰুগত কৰি আমি কংগ্ৰেছ দলে শক্তিশালীভাৱে আমি সকলোৱে কাম কৰিম তো সেইটো আমি এতিয়া বিভিন্ন ধৰণৰ মানুহে মই আপোনাক এটা বৰ বিনয়েৰে সৈতে ক'ব খুজিছোঁ যে এতিয়া নাম কোৱাটো এইটো সমীচীন নহ'ব কিন্তু মই আপোনাক ক'ব পাৰোঁ যে বিভিন্ন পৰ্যায়ত বিজেপি দলেৰে হওক বা আঞ্চলিকতাবাদৰ কথা কোৱা যিসকল এতিয়া বিজেপি দলৰ লেম্পটো হৈ থাকে আগৰ পুৰণা এ জি পি দল সেইসকলৰ যিসকল সাধাৰণ তৃণমূল যিসকলৰ নেতা সেইসকল অত্যন্ত অতিষ্ঠ হৈছে আৰু তেওঁলোকে এতিয়া কংগ্ৰেছ দলত আমাৰ লগত বিভিন্ন পৰ্যায়ত যোগাযোগ কৰিছে মোৰ লগতো যোগাযোগ কৰিছে গতিকে সময়ত দেখা যাব কেনেকৈ ধৰণে কি হয় আমি মুঠতে শক্তিশালীভাৱে আমি এইটো কথাই ক'ব খুজিছোঁ যে 2026ৰ নিৰ্বাচনত আমি বিজেপি দলৰ অপশাসন হিমন্ত বিশ্ব শৰ্মাৰ এই অপশাসন আমি উৎখাত কৰি কংগ্ৰেছৰ নেতৃত্বত 2026 চনত আমি এক নতুন চৰকাৰ ইয়াত প্ৰতিষ্ঠিত কৰিব পাৰিম এইটো নহয় নহয় চাওক অকল ৰাজেন গোহাঁই ডাঙৰীয়াই নহয় বিভিন্ন ধৰণৰ আপোনালোকে চাই থাকক কেনেকৈ ধৰণে পানী কোনফালে গতি কৰে আপোনালোকে চাই থাকক আমি এইটো কৰা নাই যে আমি এইবিলাক নিজে কৰা নাই তেওঁলোকে নিজেই কৰিছে সেইবিলাক গতিকে চাই থাকক কাৰণ কিমান দিননো জুইয়ে কুৰা ফটা কামোৰে ফটা কাপোৰে ঢাকি ৰাখিব পাৰে তেওঁলোকৰ অৱস্থা নাই তেওঁলোকৰ মোৰ সন্মানো নাই তেওঁলোকৰ এতিয়া আমাৰ সেই আমাৰ যিসকল নেতাই ইলেকশ্যনৰ আগতে বিজেপি দললৈ গ'ল তেওঁলোকৰ কথা চাবচোন মুখখন কেহৰাজ বতাৰ দৰে ক'লা তেওঁলোকে ক'তো সন্মান নাপায় পিছফালে বহি থাকে গতিকে এই ধৰণৰ তেওঁলোকৰ বহুত ধৰণৰ মানসিক অন্তৰ্দ্বন্দ্বত ভুগি আছে চবেই